देशर भिन्न प्रान्तर लगते नाजिरातो राष्ट्रीय प्रेस दिवस उद्यापन करा हय। এই উপলক্ষে নাজিরা মহকুমা প্রশাসনে আয়োজন করা কার্যসূচীত নাজিরার দুই প্রবীণ সাংবাদিক তথা শিশু সাহিত্যিক বুলু চেতিয়া আর বীরেন শর্মাক মহকুমা প্রশাসনে সম্বর্ধনা জ্ঞাপন করে। প্রেস দিবস উপলক্ষে সকল সংবাদ সেবীকে মহকুমা পরিষদের তরফের একোটাক গছপুলি উপহার হিসাবে দিয়া হয়। তারপিছতে 1987 চনৰ আজি তাৰিখে প্ৰেছ কাউন্সিল অফ ইণ্ডিয়াই পূৰ্ণাংগ ৰূপ পাইছে আৰু তাকে প্ৰত্যেক বছৰে সেই দিনটোকে আমি ৰাষ্ট্ৰীয় প্ৰেছ দিৱস হিচাপে পালন কৰি আহিছোঁ। আমি সাধাৰণতে দেখা পাওঁ আমাৰ চাৰিওকাষে চকু ঘূৰালে নাজিৰা মহকুমা প্ৰশাসন আৰু নাজিৰা তথ্য জনসংযোগ বিভাগৰ উদ্যোগত আমাৰ মহকুমা ডিপুটি কাৰ্যালয়ৰ সভাকক্ষত ৰাষ্ট্ৰীয় প্ৰেছ দিৱস অনুষ্ঠান পালন কৰা হয়। এই অনুষ্ঠান উপলক্ষে এই অঞ্চলৰ জ্যেষ্ঠ দুগৰাকী সাংবাদিক শ্ৰীযুত বীৰেন শৰ্মা দেৱ আৰু শ্ৰীযুত বুলু চেতিয়া দেৱক সম্বৰ্ধনা জনোৱা হয়। আৰু লগতে এই ৰাষ্ট্ৰীয় প্ৰেছ দিৱসৰ যি মূল বিষয়বস্তু এইবাৰৰ নিৰ্ধাৰিত বিষয়বস্তু হু ইজ নট এফ্ৰেইড অফ মিডিয়া, তাৰ ওপৰত আলোকপাত কৰাৰ কাৰণে গড়গাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ কৰ্মশ্ৰী মহন্তদেৱ আমাৰ মাজত উপস্থিত থাকি তেখেতৰ সাৰ বক্তব্য আগবঢ়ায়। আৰু লগতে এই অনুষ্ঠানৰ লগত সংগতি ৰাখি প্ৰত্যেকজন সংবাদখিনিৰ মাজত আমি উপহাৰ স্বৰূপে একোটাকৈ গছপুলি উদ্বোধন কৰোঁ। 2021 চনৰ 1 জানুৱাৰী ভিত্তি তাৰিখ হিচাপে প্ৰস্তুত কৰা নাজিৰা আৰু তুমলুগুৰি পৌৰসভাৰ ফটো সম্বলিত খচৰা ভোটাৰ তালিকা আজি 16 নৱেম্বৰ 2021 তাৰিখে সমগ্ৰ অসমৰ লগতে নাজিৰা পৌৰসভাৰ মুঠ 10টা ৱাৰ্ড সামৰি স্থাপন কৰা 13টা ভোটকেন্দ্ৰ আৰু তুমলুগুৰি পৌৰসভাৰ মুঠ 10টা ৱাৰ্ড সামৰি স্থাপন কৰা 10টা ভোটকেন্দ্ৰ প্ৰকাশ কৰাৰ লগতে মহকুমা ডিপুটিৰ কাৰ্যালয়, পৌৰসভা দুখনৰ কাৰ্যালয় আৰু নাজিৰা ৰাজহ সংগ্ৰহ বিষয়াৰ কাৰ্যালয়তো ভোটাৰৰ পৰ্যবেক্ষণৰ বাবে প্ৰকাশৰ ব্যৱস্থা কৰা হৈছে। এই খচৰা ফটো সম্বলিত ভোটাৰ তালিকাত নাজিৰা পৌৰসভাৰ মুঠ 4,938 গৰাকী মহিলা আৰু 5,173 গৰাকী পুৰুষৰ সৈতে মুঠ 10,111 জন ভোটাৰৰ বিপৰীতে শিমলুগুৰি পৌৰসভাৰ মুঠ 3,363 গৰাকী মহিলা আৰু 3,187 জন পুৰুষৰ সৈতে মুঠ 6,550 জন ভোটাৰৰ নাম সন্নিৱিষ্ট কৰা হৈছে। সংশ্লিষ্ট ভোটাৰসকলে ভোটাৰ তালিকাত সন্নিৱিষ্ট কৰা নিজৰ তথ্যসমূহ পৰীক্ষা কৰি শুদ্ধ পালে শুদ্ধ কৰিবৰ বাবে আৰু নাম অন্তৰ্ভুক্ত হৈ নাথাকিলে অন্তৰ্ভুক্তিৰ বাবে নিৰ্দিষ্ট প্ৰপত্ৰ যোগে অহা ইংৰাজী 26/11/2021 তাৰিখ শুকুৰবাৰলৈকে আবেদন কৰিব পাৰিব। সেইদৰে কোনো মৃত লোকৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হৈ থাকিলে নাম পৰ্তনৰ বাবেও নিৰ্দিষ্ট প্ৰপত্ৰ যোগে আবেদন কৰিব পাৰিব। আবেদনসমূহ সংশ্লিষ্ট ভোটকেন্দ্ৰসমূহৰ দায়িত্ব থকা বিএলঅসকলৰ হাতত বা সংশ্লিষ্ট পৌৰসভাৰ কাৰ্যালয়ত অথবা মহকুমা ডিপুটি কাৰ্যালয়ত জমা দিব পাৰিব। এনেদৰে দাখিল কৰা আবেদনসমূহৰ তালিকা অহা ইংৰাজী 29/11/2021 তাৰিখে নিৰ্দিষ্ট ভোটকেন্দ্ৰসমূহৰ লগতে মহকুমা ডিপুটি কাৰ্যালয়, সংশ্লিষ্ট পৌৰসভাৰ কাৰ্যালয়ত প্ৰকাশ কৰা হ'ব। আবেদনসমূহৰ যোগে পোৱা দাবী আপত্তি আদি অহা ইংৰাজী 10/12/2021 তাৰিখ শুক্ৰবাৰৰ ভিতৰত নিষ্পত্তি কৰা হ'ব আৰু অহা ইংৰাজী 28/12/2021 তাৰিখে মঙলবাৰৰ দিনা এই ভোটাৰ তালিকা চূড়ান্ত প্ৰকাশ কৰা হ'ব। আৰু ইয়াৰ লগতে উল্লেখযোগ্য যে নাজিৰা পৌৰসভাৰ বাবে দায়িত্বপ্ৰাপ্ত দণ্ডাধীশ এই গোটেই নিৰ্বাচনৰ বাবে ভাংগাল নামকৈ চক্ৰবিষয়া নাজিৰা তেখেত থাকিব আৰু শিমলুগুৰি পৌৰসভাৰ বাবে দায়িত্বপ্ৰাপ্ত দণ্ডাধীশ হিচাপে SDO চিভিল নাজিৰাৰ নাম ইতিমধ্যে নটিফাই কৰা হৈছে। সেই সূত্ৰে মই শিমলুগুৰি পৌৰসভাৰ দায়িত্বপ্ৰাপ্ত দণ্ডাধীশ হিচাপে কাৰ্যনিৰ্বাহ কৰিম এই ইলেকশ্যনৰ পাছত। এইখিনি আমাৰ সঠিক তথ্য আৰু আমি এই প্ৰেছ সংবাদৰ যোগে এই প্ৰেছ কনফাৰেন্সৰ জৰিয়তে ৰাইজক এই ভোটাৰ তালিকাসমূহ পৰীক্ষণ কৰি তাত ভুল শুদ্ধ যদি কিবা পায় তেতিয়াহ'লে নিৰ্দিষ্ট প্ৰপত্ৰ যোগে আবেদন কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু আমাৰ সংবাদসেৱী বন্ধুসকলক এই বাৰ্তাটো যিমান বেছিকৈ পাৰি সকলোৰে মাজত প্ৰচাৰ আৰু প্ৰসাৰৰ ব্যৱস্থা কৰাৰ বাবে অনুৰোধ জনাইছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু স্বাগতম জনাইছোঁ সকলোকে। এই বিশেষ সংবাদ মেলখন আয়োজন কৰাৰ উদ্দেশ্য এই যে ইতিমধ্যে নিগম নিকায়সমূহৰ নিৰ্বাচনৰ বাবে
राज्य निर्वाचन आयोग अधिसूचना जारी कर और अधिसूचना अनुसरी जिरो वन जिरो वन ट्वेंटी वन दुहजार एक सन एक जानवर द्वितीय तारीख हिसाब से प्रस्तुत कर नाजिरा और तुमलगुरी पौरसभा फोटो सम्बलित खसरा भोटार तलिका आज षोलो नवेम्बर दुहजार एक तारिखे समग्र नाजिरा पौरसभा दसटा वार्ड सामरी स्थापन कर तेरह भोटकेंद्र और तुमलगुरी पौरसभा मोट दसटा वार्ड सामरी स्थापन कर दस भोटकेंद्र प्रकाश कर महकुमा जीवती कार्यालय पौरसभा दुखन कार्यालय और नाजिरा राजक चंद्र विषया कार्यालय भोटर पर्यवेक्षण प्रकाशर व्यवस्था कर एक खसरा फटो सम्बलित भोटार तलिका नाजिरा पौरसभा मुठ चार हजार नौश आठत्रिशी महिला और पाँच हजार एश तेसत्तरगी पुषर सहित मुठ दस हजार एश एगार जन भोटार विपरीते शिमलुगुरी पौरसभा मुठ तीन हजार तीनश तेष्टिगी महिला और तीन हजार एश सत्ताशी जन पुषर सहित मुठ छह हजार पाँच पंचाश जन भोटार नाम सन्निविष्ट कर संश्लिष्ट भोटार সকলে ভোটার তালিকা সন্নিবিষ্ট করা নিজের তথ্য সমূহ পরীক্ষা করে শুদ্ধ পালে শুদ্ধ করবর আর নাম অন্তর্ভুক্ত হয়ে না থাকলে অন্তর্ভুক্তিরভাবে নির্দিষ্ট প্রপত্র যোগে অহা ইংরাজি ছাব্বিশ এগারো দুহাজার একুশ তারিখ শুক্রবারে আবেদন করব। সেইদরে কোনো মৃত লোকের নাম ভোটার তালিকা অন্তর্ভুক্ত হয়ে থাকলে নাম পত্রনের বাবে নির্দিষ্ট প্রপত্র যোগে আবেদন করব। আবেদন সমূহ সংশ্লিষ্ট ভোটকেন্দ্রসমূহ দায়িত্ব থাকা বিয়লসকর হাতত বা সংশ্লিষ্ট পৌরসভার কার্যালয় অথবা মহকুমাধিপতির কার্যালয় জমা দিব। এনেদরে দাখিল করা আবেদন সমূহের তালিকা অহা ইংরাজি উনত্রিশ এগারো দুহাজার একুশ তারিখে নির্দিষ্ট ভোটকেন্দ্রসমূহের মহকুমাধিপতির কার্যালয় সংশ্লিষ্ট পৌরসভার কার্যালয় প্রকাশ করা হবে। আবেদন সমূহের যোগে পড়া দাবি আপত্তি আদি অহা ইংরাজি দশ বারো দুহাজার একুশ তারিখ শুক্রবারের ভিতর নিষ্পত্তি করা হব আর অহা